Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। আসাম পুলিচৰ এসআই ৰিজাল্ট দিলে যেহেতু আসাম পুলিচ এসআই কমান্ডো আৰু ইউবিএসআই দুটা ৰিটেন এক্সাম হৈছিল। এই ৰিটেন এক্সামৰ ৰিজাল্টটো দি দিছে, কিন্তু ইয়াত কোনো ধৰণৰ আপোনালোকৰ মাৰ্কছৰ কথা উল্লেখ নাই আৰু কোনেও নাজানে যে কাট অফ কিমান গৈছে। বহুত কেণ্ডিডেটে 60+ পায়ও তেওঁলোকৰ নাম হোৱা নাই, দুয়োটাতে নাম হোৱা নাই। চ' ইমান হাই কাট অফ গুচি গৈছে আৰু আমি ৰিটেন দিওঁতে কিমান মাৰ্কছ পাইছিলোঁ এই মাৰ্কছ চাবলৈ দিয়া হোৱা নাই। যেনেকৈ AB UBৰ মাৰ্কছ চাবলৈ দিছিলে তেনেকৈ আমাক মাৰ্কছ চাবলৈ দিব লাগিছিলে, কিন্তু মাৰ্কছ চাবলৈ দিয়া নাই। যিবিলাক কেণ্ডিডেট কোৱালিফাই হৈছে তেওঁলোকৰ নাম মাত্ৰ দিছে আৰু আমি এতিয়ালৈকে গম পোৱা নাই যে আসাম পুলিচ AB UBৰ কাট অফটো কিমান গ'ল। চ' আমাক নিজৰ মাৰ্কছটো চাবলৈ দিব লাগিছিলে, যিহেতু আমি ৰিটেন এক্সাম দি আহিছিলোঁ। ফেইল হ'লেও বেলেগ কথা আছিলে, কিন্তু যদি আমি আমাৰ মাৰ্কছটোৱে চাবলৈ নাপাওঁ তেতিয়াহ'লে এটা মনত দুখ এটা লাগে। চ' এইটোৱে মেইন কথা আছিলে। যদি আপোনালোকে এই ধৰক এই লিষ্টৰ ভিতৰত আপোনালোকৰ নাম আছে তেতিয়াহ'লে মোৰ ফালৰ পৰা আপোনালোকক বহুত কংগ্ৰেচুলেশ্যন। আপোনালোকে ভালদৰে ফিজিকেলৰ প্ৰিপাৰেশ্যন কৰিব, যিহেতু 20 তাৰিখত ফিজিকেল হ'ব, 20 জুনত আপোনালোকৰ ফিজিকেল হ'ব। চ' আপোনালোকে নিজকে ভালদৰে প্ৰিপেয়াৰ কৰিব আৰু লগতে যদি আপোনালোকৰ নাম আহিছে এই লিষ্টত তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব। এতিয়া বহুত কেণ্ডিডেটে এইটো কৈ আছে যে আমাক ৰিজাল্টৰ আমি যি ৰিটেন এক্সাম দিলোঁ এই ৰিটেন এক্সামৰ আমাক ৰিজাল্ট চাবলৈ দিব লাগিছিলে। আমি ফেইল কৰিলেও বেলেগ কথা আছিলে, কিন্তু বহুতো কেণ্ডিডেটে কৈ আছে যে ফেইল কৰিলেও কথা নাই, কিন্তু আমাক আমাৰ ৰিজাল্টটো চাবলৈ দিব লাগিছিলে। যেনেকৈ আসাম পুলিচ AB UBৰ ৰিজাল্ট ক্লিয়াৰকৈ দিয়া হৈছিলে যে নিজৰ ৰোল নম্বৰ দিয়াৰ পিছত আপোনালোকে কিমান মাৰ্কছ পালে, কিহত কিমান পালে, নেগেটিভ কিমান হ'ল, তেনেকুৱা আপোনালোকে চাবলৈ পোৱা হৈছিলে। কিন্তু আমাৰ এসআই ৰিজাল্টটো তেনেকুৱা নহ'ল। ডাইৰেক্ট ফিজিকেলৰ যিবিলাকে কোৱালিফাই হৈ গ'ল তেওঁলোকৰ নাম মাত্ৰ দিছে আৰু এইটো কাট অফ কিমান গ'ল এইটো আচলতে কোনেও নাজানে। আমি যেতিয়া আসাম পুলিচৰ AB UBৰ এসআইৰ যি ৰিটেন এক্সাম দি আহিলোঁ সেই সময়ত আমাৰ যি কুৱেশ্যন পেপাৰ আছিলে এইটো ভাইৰেল হৈছিলে। বহুতো কেণ্ডিডেটে এতিয়া সেইটোৱে কৈ আছে যে কুৱেশ্যন পেপাৰ ভাইৰেল হোৱাৰ ৰিজনৰ কাৰণে এনেকুৱা হৈছে নেকি, 60+ পোৱা কেণ্ডিডেটবিলাকৰো নাম ইয়াত এই লিষ্টত অহা নাই তেনেকুৱা লাগি আছে বুলি কৈ আছে। চ' সেইটোও হ'ব পাৰে, কিয়নো এতিয়া আমাৰ মাৰ্কছে চাবলৈ দিয়া নাই আৰু কাট অফো দিয়া নাই যে ইমান কাট অফ গৈছিলে ইমানৰ পৰা ৰখা হৈছে, এইটোও কোৱা নাই। ডাইৰেক্ট যিবিলাক কেণ্ডিডেটে পাছ কৰিলে সেইবিলাক কেণ্ডিডেটৰ মাত্ৰ ফিজিকেলৰ কাৰণে মাতিছে। আসাম পুলিচ AB UB যেনেকৈ কনষ্টেবলৰ যেনেকৈ ফিজিকেলৰ কাৰণে মাতিবলৈ হ'লে ৰোল নম্বৰ যেনেকুৱা এটা ছাইট আছিলে ৰিজাল্ট চেক কৰা তেনেকুৱা ছাইট বনাব লাগিছিলে, যিহেতু আমি গম পালোঁ হয় যে কাট অফ কিমান গ'ল আৰু আমি কিমান পাইছিলোঁ, কিমান নোপোৱাৰ কাৰণে আমাৰ নাম নাহিলে। এইটো গম পোৱা হ'লে বেলেগ কথা আছিলে, কিন্তু ডাইৰেক্ট ইয়াত আপোনালোকৰ ৰিজাল্টেই দি দিছে। বাকীবিলাক তেনেকুৱা একো প্ৰচেছে নাই। আপোনালোকৰ যিবিলাকৰ নাম আহিছে তেওঁলোকক ফিজিকেল এতিয়া দিব পাৰিব। চ' আপোনালোকে যিবিলাকৰ ইয়াত নাম আহিছে তেওঁলোকৰ কাৰণে কংগ্ৰেচুলেশ্যন। আপোনালোকে ভালদৰে প্ৰেক্টিছ কৰিব আৰু ভালদৰে ফিজিকেলটো দি দিব। চ' আজিৰ ভিডিঅ'টোত ইমানেই আছিলে। নেক্সট ভিডিঅ'ত লগ পোৱাকৈ। থেংক ইউ ফৰ ৱাচিং।